श्रीरामपुर सांबादिक সকলক ধন্যবাদ জনাইছো কি আপোনালোকে আজি ইয়াত উপস্থিত হৈছে বিটিআর অঞ্চলত যোৱা দুমা ধৰি আমাৰ সরকার গঠন কৰাৰ পিছত পুনৰ যোগদানৰ জোৱাৰ উঠিছে বিভিন্ন জাতি জনগোষ্ঠীৰ নেতৃবৃন্দই আহি আমাৰ দলত যোগদান কৰিছে আৰু ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে কি বহুত ক্যান্ডিডেট হোৱা ব্যক্তিসকল বিভিন্ন দলত আমাৰ দলত আহি যোগদান কৰিছে আৰু হিটো এটা এনেকুৱা এটা ইংগিত বহন কৰিছে কি ৰাইজে যোৱা নিৰ্বাচনত আমাৰ যে অলপ চলপ মানে ফলাফলটো বেয়া হল হিটোক লৈ পেলাই ৰাইজে সন্তুষ্ট নহয় আৰু ৰাইজ এতিয়া সম্পূৰ্ণ পৰিৱৰ্তন বিচাৰিছে 100% চেঞ্জটো বিচাৰিছে আৰু সেইকাৰণে আজি বিভিন্ন দল সংগঠনৰ নেতৃবৃন্দই আহি UPPLত যোগদান কৰিছে আৰু সবে কৈছে যে আমাক 100% পৰিৱৰ্তন লাগে যিটো মানে চৰকাৰ যোৱা 17 বছৰে চলিছিলে য'ত দুৰ্নীতি ভ্ৰষ্টাচাৰে একমাত্ৰ মূল মন্ত্ৰ আছিলে হিংসাই একমাত্ৰ মূল মন্ত্ৰ আছিলে সেই হিংসা আৰু দুৰ্নীতি ভ্ৰষ্টাচাৰ পৰিহাৰ কৰি এটা সুস্থ সমাজ গঢ়াৰ স্বাৰ্থত এটা স্থিৰতা আনি পেলাই এটা উন্নত BTR গঢ়াৰ স্বাৰ্থত সকলো জাতি জনগোষ্ঠী মিলি সমিল মিলে সহবসস্থান কৰি পেলাই এটা সুন্দৰ এটা সমাজ গঢ়াৰ স্বাৰ্থত ৰাইজে এতিয়া ৰাজনৈতিক পৰিৱৰ্তনটো বিচাৰিছে আৰু সেইকাৰণে আজি আমাৰ দলত বিভিন্ন ব্যক্তিসকলে আজি যোগদান কৰিছে সেই ব্যক্তিসকলক আমি আদৰণি জনাইছোঁ আৰু অনাগত দিনত আমি একেলগে মিলি পেলাই এটা সুন্দৰ BTR গঢ়াৰ কাৰণে আমি কাম কৰি যাম নিৰ্বাচন আহিব যাব কিন্তু সমাজ সদায় থাকিব আৰু এই সমাজৰ উন্নয়নৰ কাৰণে সমাজৰ নিৰাপত্তাৰ কাৰণে আমি একেলগে কাম কৰিব লাগিব আৰু হিটোকে আমি আজি প্ৰয়াস কৰিছোঁ আৰু সেইকাৰণে UPPL দলত আজি বিভিন্ন জাতি জনগোষ্ঠীৰ যাকে যাকে সবেই আহি পেলাই ইয়াত মানে যোগদান কৰিছে আৰু এতিয়া আমাৰ চৰকাৰখন দুমাহ হ'ল এই দুমাহত আমি বহুতখিনি আঁচনি ইতিমধ্যে আমি ঘোষণা কৰিছোঁ এটা হ'ল পৰ্টেল গ্ৰিভেন্সেছ আমি আৰম্ভ কৰিছোঁ য'ত নেকি ৰাইজে ডাইৰেক্ট ফোন কৰি ক'ব পাৰে যে মই আয়ুৰ ঘৰ পোৱা নাই মই জব কাৰ্ড পোৱা নাই মই ৰেচন কাৰ্ড পোৱা নাই মোৰ মানে দ্বিতীয় অফিচত কৰাপশ্যন হৈছে চব কথা আমাক ফোন কৰি ক'ব পাৰে আৰু তেনেকুৱা বহুত কেছ ইতিমধ্যে আমাৰ হাতত আহিছে আমি গ্ৰিভেন্সেছ পৰ্টেল আৰম্ভ কৰিছোঁ BTC অফিচখন দুর্নীতিয়ে সানি ধরেছে সেইকাৰণে ই গভর্নেন্সটো আমি BTC অফিসখনত আরম্ভ কৰিছে বডোল্যান্ড একর্ড যেটা হৈ গল 2020 চনৰ 27 জানুৱাৰীত সেইটো ইমপ্লিমেন্ট কৰাৰ কাৰণে বহুখিনি কাম আগবাঢ়ি আছে ভাৰতৰ গৃহমন্ত্ৰী যেটো আহিছিলে আমাৰ কোকৰাঝাৰত অমিত শাহ ডাঙৰীয়া আমাৰ 5টা প্ৰকল্প বিভিন্ন আঁচনি ইতিমধ্যে এনাউন্স কৰি থৈ গৈছে সেইবিলাক ইমপ্লিমেণ্ট হৈ আছে শেহতীয়াভাৱে অসম চৰকাৰে স্কুল প্ৰভিঞ্চিয়েলাইজ কৰিলে আমাৰ BTR অঞ্চলৰ বহুতখিনি স্কুল প্ৰভিঞ্চিয়েলাইজ হৈ গ'ল 2060 জন শিক্ষক নিযুক্তি হৈ গ'ল আৰু আপোনালোকে দেখিবলৈ পাইছে প্ৰথমবাৰৰ কাৰণে এই BTRত শিক্ষকসকলে পইচা নিদিয়াকৈ এপইণ্টমেণ্ট পাইছে আৰু এতিয়া এইটো আমি অনাগত দিনতো কণ্টিনিউ কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ যি য'ত কৰাপশ্যন হৈ আছে সেইটো ঠিক কৰিব লাগিব যোনটো বিষয়ত কাম হোৱা নাই যোনটো ডিপাৰ্টমেণ্টে কাম কৰা নাই সেইটো কাম কৰাব লাগিব আৰু সকলো ঠিক কৰি পেলাইহে এটা সুন্দৰ BTR গঢ়িব পৰা যাব সেইটো আমাৰ বিশ্বাস আমি BTRৰ ভিতৰত আৰু বাহিৰত বহুখিনি সমষ্টিত আমি কণ্টেষ্ট কৰিম বুলি ইতিমধ্যে ঠিক কৰিছোঁ আৰু আমাৰ কাৰ্যনিৰ্বাহক সভা হ'ব অতি শীঘ্ৰে এই কাৰ্যনিৰ্বাহক সভা হোৱাৰ পিছত আমি আপোনালোকক অৱগত কৰাম কোনো ছিট শ্বেয়াৰিং আলোচনা হ'ব নেকি নিশ্চয় হ'ব যেতিয়া এলায়েন্স হ'ব তেতিয়া ছিট শ্বেয়াৰিং আহিবই গতিকে ছিট শ্বেয়াৰিঙো হ'ব আণ্ডাৰষ্টেণ্ডিঙো হ'ব বুজা পৰাও হ'ব এৰা ধৰাও হ'ব চব মিলি পেলাই এটা ভাল এটা পলিটিক্স ইয়াত আৰম্ভ হ'ব মূল্যবোধৰ পলিটিক্স আৰম্ভ হ'ব গতিকে আগৰ যিটো পলিটিক্স আছিল হিংসাৰ পলিটিক্স আছিলে ইয়াত মানে ভাবুকি ভয় ভিতৰ কিবা আছিলে কিনা বেচাৰ ৰাজনীতি আছিলে কিন্তু এতিয়া যিটো ৰাজনীতি আহিছে এইটো মূল্যবোধৰ ৰাজনীতি আমি কৰাটো বিচাৰিছোঁ কিন্তু বিধানসভা নিৰ্বাচনৰ পূৰ্বে এটা দলে ইতিমধ্যে জংগলত গমন কৰিছে এইটো সম্পৰ্কে আপুনি কি ক'ব চাওক জংগলত কোনে গমন কৰিছে গমন কৰা নাই সেইটো ডাঙৰ কথা নহয় জংগলত কোনো সমাজ গঢ়িব নোৱাৰে কোনোবা দুজনমান ডেকা ল'ৰাই জংগলত যাই পেলাই বন্দুক লৈ পেলাই তেখেতসকলে নিজৰ সমাজটো নষ্ট কৰিব পাৰে নিজৰ জীৱনটো নষ্ট কৰিব পাৰে নিজৰ পৰিয়ালটো ধ্বংস কৰিব পাৰে কিন্তু সমাজৰ কাৰণে একো কৰিব নোৱাৰিব এতিয়ালৈকে আমি জ্ঞাত নহয় আমি পুলিচ প্ৰশাসনক আৰ্মি প্ৰশাসনক কৈছোঁ কি কোনোবা যদি এতিয়া অস্ত্ৰ লোৱাটো আৰু তেনেকুৱা ভাবিছে ইয়াৰ ওপৰত আজি পুলিচ প্ৰশাসনৰ যি পলিচি আছে এই পলিচি দি কাম কৰিব লাগে কাৰণ আমি সমাজ হিচাপে পুনৰ এই অঞ্চলত হিংসা হওক উত্তপ্ত পৰিস্থিতি হওক মানুহৰ জীৱন আৰু তেজৰে ফাকু খেলক সেইটো আমি কোনোদিন বিচৰা নাই
আপনি যেহেতু নিবনুয়া কর্মসংস্থানের কারণে বহু পদক্ষেপ গ্রহণ করেছে গোটাই বিটিসি অঞ্চল বিভিন্ন অঞ্চল শিক্ষিত যুবক যুবতী আছে সেই সকলের কারণে কি ব্যবস্থা গ্রহণ করব সব শিক্ষিত বা অশিক্ষিত যুব যুবতী আছে সকলকে মানব সম্পদ হিসাবে গড় দিয়াটা আমার দায়িত্ব কারণ তেখেতসকলের মাক দেউতাকে ইমান কষ্ট করে ডাঙর দীঘল করেছে কিন্তু আর্থিক দুর্বলতার কারণে তেখেতসকলে ভাল কেরিয়ার লোব পারা নাই ভাল ব্যবসায় করব পারা নাই আর সেই কারণে তেখেতসকল সহায় করাটা সরকারের দায়িত্ব আর আমি যে এনাউন্স করেছিল বছর 1,00,000 আমি সংস্থাপন দিম আর সেটা উদ্দেশ্য লো পেলায় সেটা কথা আগত রাখি পেলায় আমি কাম করে গিয়ে আসো আর এতালেক যদি আমার তার তথ্য আইছে আমি এবছর 1,00,000 মানুষ সংস্থাপন দিব পারিম ইয়াত কোনো মানে সন্দেহ নাই।